তো বন্ধুসকল পোনপ্ৰথমে মোৰ টেকনো ফাৰ্মিং ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি 10 দিনৰ এখন কেছ পদ্ধতিৰ ফাৰ্ম আৰু কেছ পদ্ধতিৰ ফাৰ্মখনত আমি যিটো টেন ব্ৰুডিং বনাইছিলোঁ আৰু টেন ব্ৰুডিং বনাওঁতে যিটো পাল মেনেজমেণ্ট হয় সেই পাল মেনেজমেণ্টটো আজি এনেকৈ ধৰণে আছে। এইখিনি দেখাবলৈ চেষ্টা কৰিম যেনেধৰণে আপুনি কেনেকৈ ধৰণে পাল মেনেজমেণ্টটো কৰে। তো ভিডিঅ'টো চাই থাকক আপোনালোকক মই আজি পাল মেনেজমেণ্টৰ বিষয়ে অলপমান কিছু কথা ক'বলৈ আহিছোঁ। এয়া হ'ল দেখিছে আপোনালোকে মাটিৰ ফাৰ্ম যিটো ডিপ লিটাৰ ছিষ্টেমত আমি কৰোঁ আৰু ব্ৰুডিঙৰ অৱস্থাত এনেকৈ ধৰণে এটা টেন ব্ৰুডিং কৰিছে। দেখিছে আপোনালোকে ওপৰতো বস্তা দিছোঁ, ছাইডতো বস্তা দিছোঁ আৰু এই বস্তাটো আমাৰ দানাৰ যিটো ফিডৰ বস্তা হয় ফিডৰ বস্তাটো মই লগাইছোঁ আৰু এই দেখিবলৈ পাইছে এনেকৈ ধৰণে আপোনালোকে ব্ৰুডিংটো কৰিব। এতিয়া মই পাল মেনেজমেণ্টটো কেনেকৈ ধৰণে কৰে সেই ব্যৱস্থাটো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু এয়া দেখিছে ওপৰত এটা পাৰ্ট আৰু তলত এটা পাৰ্ট, দুটা পাৰ্টকৈ কৰিছোঁ আৰু এডাল মাজে মাজে এডাল কি কৰিছোঁ আমি বাঁহ ভৰাই দিছোঁ, যাৰ কাৰণে এনেকৈ ৰোল কৰি পিনি ওপৰত উঠাবলৈ তেওঁ সুবিধা হৈছে। আমি যিটো ভেণ্টিলেশ্যনৰ কাৰণে আমি যেতিয়া কওঁ ওপৰতো উঠাই দিওঁ তেতিয়া তেওঁ এনেকৈ ধৰণে উঠাই দিবলৈ চেষ্টা কৰিছে। এয়া দেখিবলৈ পাইছে আপোনালোকে আমি সুন্দৰকৈ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এনেকৈ ধৰণে ফাৰ্মাৰজনক যেতিয়া কৰিছিলোঁ তেওঁ সুন্দৰকৈ কৰিছে আৰু সেই বস্তুটোকে আপোনালোকক আমি দেখাবলৈ বিচাৰিছোঁ যে দুটা পাৰ্ট কৰিব, ওপৰত এটা পাৰ্ট তলত এটা পাৰ্ট। যেতিয়া 8 ফুটৰ এখন ফাৰ্ম হয়, যেতিয়া বেৰৰ হাইটটো তেতিয়া দুটা পাৰ্ট কৰিব, 4 ফুট ওপৰত থাকিব 4 ফুট তলত থাকিব। আৰু এই ওপৰত যিটো আছে নহয় এয়া দেখিবলৈ পাইছে এইটো তলৰ পাৰ্টটো দেখিছে। এই তলৰ পাৰ্টটো আপুনি 15 পৰা 18 দিনলৈকে 15 দিনমানলৈকে আপোনালোকে পেলাই ৰাখিব আৰু ওপৰতো ডেইলি আপোনালোকে উঠা নমা কৰি থাকিব পাৰিব। তলৰ পৰা ওপৰলৈ এনেকৈ ঠিক তেনেধৰণে দেখিবলৈ পাইছে আপোনালোকে। ইয়াত উঠাই দিছোঁ আমি এনেকৈ ধৰণে হাতেৰে এটা ৰোল কৰি দিলে আপুনি তেতিয়া পালটো লাষ্টিং হয়, মানে আপুনি বেছি দিন লাষ্টিং হ'ব। আৰু ইয়াতে এটা বস্তু আমি ব্যৱহাৰ কৰিছোঁ, ইয়াত দেখিবলৈ পাইছে আপুনি ভিতৰৰ ব্যৱস্থাটো দেখাই দিছোঁ। ভিতৰত আপোনালোকে এনেকৈ ধৰণে টেন বৰ্ডিঙে আছে আৰু এয়া আমি ওপৰত টকোপাত আৰু এনেকৈ ধৰণে কৰিছোঁ কমপ্লিটলি। এই তলৰ পালটো আমি দেখিবলৈ পাইছে আপোনালোকে এইটো 15 দিনলৈকে পৰি থাকিব আৰু কোনোদিনে দাঙি নিদিব। আৰু এটা বস্তু দেখিছে আপোনালোকে এডাল হুকৰ ব্যৱস্থা কৰিছোঁ যিটো নেকি পালটো ধৰি ৰাখে। আমি যিটো কৰিলোঁ এনেকৈ ঠিক তেনেধৰণে দেখিছে এনেকৈ বেৰত লগাই দিলে আৰু এই বস্তুটো যদি আমি এনেকৈ হুকত লগাই দিওঁ ধুনীয়াকৈ থাকিব। কাৰণ আমি কি কৰোঁ আমি বেৰত যদি খুচি দিওঁ তেতিয়া বস্তুটো বেয়া হৈ যোৱাৰ চান্স থাকে। আৰু এইটো দেখিছে এনেকৈ ধৰণে লোহাৰে এটা বনাই ল'ব হুক এটা আৰু এই হুকটো এনেকৈ ধৰণে লগাই দিব, তেতিয়া আপোনাৰ পালটো লাষ্টিং হ'ব, বেছি দিন যাব। তো বন্ধুসকল এনেকৈ ধৰণে আপোনালোকে দুটা পাৰ্ট কৰিব আৰু মই যেনেকৈ ধৰণে দেখাইছোঁ এনেকৈ হুক এটা লগাই দিয়াৰ ব্যৱস্থা কৰিব। চিম্পুলকৈ বনাই ল'ব আপোনালোকে লোহাৰে তাঁৰে যেনেকৈ কৰি বাঁহেৰে যেনেকৈ হ'লেও বনাই ল'ব পাৰিব আপোনালোকে। আৰু এই দেখিছে এডাল বাঁহ, এডাল কামি, একচুৱেলি কামি বাঁহেৰে কামি কৰি লৈছোঁ এনেকৈ ধৰণে তলত এডাল ওপৰত লগাইছোঁ। ফাৰ্মখনত যেতিয়া আপোনালোকৰ এইটো যেতিয়া কমপ্লিটলি এনেকৈ ধৰণে টেন বৰ্ডিং কৰিব, টেন বৰ্ডিং কৰাৰ পিছত ইয়াত আপোনাৰ ভিতৰত যেতিয়া ছাফোকেশ্যন হৈ যাব, পোৱালিখিনি ঘামি যোৱাৰ নিচিনা দেখাব, তেতিয়া এই ওপৰটো এনেকৈ ধৰণে অকণমান খুলি দিব আৰু এইখন এনেকৈ খোলাই দিয়া ব্যৱস্থা কৰিব। আৰু এইটো ইয়াৰ মূল কাৰণটো কি হৈছে, ইয়াতে ছাফোকেশ্যন হৈ গ'লে মুৰ্গীখিনি এনেকুৱা ধৰণে হ'ব, দেখিছেনে? এই দেখিছে এইটো হৈছে ভিজি যোৱা নিচিনা, দেখিছেনে? দেখিছেনে? প্ৰত্যেকটো মুৰ্গী এনেকৈ ধৰণে ভিজি যোৱা নিচিনা যেতিয়া দেখিবা, যেতিয়া ডিহাইড্ৰেশ্যন হৈ যাব, ঘামি যাব। ইয়াত ঘামি গ'লে ইয়াত বহুতখিনি ডিজিজ হোৱা চান্স থাকে, ডিহাইড্ৰেশ্যন টাইপৰ হৈ যাব। তো সেইটো কাৰণে তোমালোকে কি কৰিবা এনেকৈ ধৰণে খুলি ৰাখিবা, খুলি ৰখাৰ পিছত আৰু এই বাহিৰৰ পালটো সেনেকৈ ধৰণে কৰিবা দেই। দেখিছে ভিতৰত এনেকৈ ধৰণে টেন বৰ্ডিং কৰিছিলে ব্ৰুডিং কৰোঁতে। আৰু আজি 10 দিন হৈ গ'ল। 10 দিনত কি হৈছে ভিতৰৰ পৰিৱেশটো যেতিয়া মুৰ্গীখিনি এনেকৈ ধৰণে ঘামি গৈছে, ঘামি গ'লে ডিহাইড্ৰেশ্যন টাইপৰ হৈ যায়। তো সেইটো কাৰণে আমি কি কৰিম, এই যিটো বৰ্ডিং বনোৱা আছে যিটো সেয়া ওপৰতো আমি খুলি দিয়া ব্যৱস্থা কৰিছোঁ আৰু বাহিৰতো আমি খুলি দিম। তো গোটেই পৰিৱেশটো মই দেখাই ভিতৰৰ পৰা এনেকৈ যিটো গেছটো যাতে ওলাই যাব, ভেণ্টিলেশ্যন হৈ যাতে ইয়াৰ যিটো এমনিয়া গেছটো এইফালে ওলাই যাব পাৰে এনেকৈ ধৰণে দাঙি দিব আৰু ৰাতি হ'লে পেলাই দিব আপুনি হা। আৰু ইয়াৰ যিটো ওপৰটো আছে নহয়, এই ওপৰটো কমপ্লিটলি খোলা ৰাখিব দেই, এই ওপৰটো কমপ্লিটলি খোলা ৰাখিব। আৰু এই ভিতৰত আপুনি হেৰি হ'লে এই পালখিনি আপুনি দাঙি দিব পাৰিব দিনত, আৰু কিন্তু ৰাতি হ'লে পেলাই দিব। যেতিয়া ভিতৰত বাৰ্ডখিনি ছাফোকেশ্যন হয় বা গেছ হৈ যায়, ঠিক তেনেধৰণে আপোনালোকে ভিতৰ এনেকৈ পলিথিনটো দাঙি দিব পাৰিব। যিটো আমি বস্তাৰ দি কৰিছিলোঁ টেন বৰ্ডিং এনেকৈ ধৰণে দাঙি দিব। আৰু দাঙি দিয়াৰ লগে লগে তাৰ যিটো এমনিয়া গেছ আছে সেই গেছটো যেতিয়া এনেকৈ ভেণ্টিলেশ্যন হৈ বাহিৰলৈ ওলাই যাব, ইয়াত দেখিব ইয়াত পৰিৱেশটো ভাল হৈ আহিব আৰু দানা পানী খোৱাৰ সুবিধা হ'ব। আপোনালোকে এনেকৈ ধৰণে দিনত দাঙি দিব আৰু ৰাতি হ'লে আকৌ এইটো পেলাই দিয়া ব্যৱস্থা কৰিব আপোনালোকে।
আপোনালোকে হয়তো ভিডিঅ'টো চাই কিছু বুজিব পাৰিলে আৰু আপোনাৰ এইখন হ'ল আমাৰ এটা ডিপ লিটাৰ মানে মাটিৰ ফাৰ্ম আমি অলপ আগত দেখালোঁ যিখিনি আপুনি কেছ পদ্ধতি ফাৰ্মত এতিয়া এনেকৈ ধৰণে মাটিৰ ফাৰ্মতো একেই কৰিব লাগিব আপোনালোকে বাহিৰত এনেকৈ ধৰণে খোলা ৰাখিব ভিতৰতো এনেকৈ ধৰণে খোলা ৰাখিব দিনত আৰু ৰাতি হ'লে পেলাই দিব যাতে ঠাণ্ডাটো নাপায় আৰু বহুত বেছি যদি ছাফোকেশ্যনৰ ওপৰতো খোলা ৰাখিব আৰু বাহিৰৰ পাৰ্টটোত অলপ ভেণ্টিলেশ্যনৰ ব্যৱস্থা কৰি ৰাখিব তো বন্ধুসকল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এইখন মাটিৰ ফাৰ্ম এখন মই দেখালোঁ আৰু এনেকুৱা ধৰণৰ সৰু সৰু টিপছ লৈ মই আপোনালোকৰ মাজলৈ আহি থাকিম তো ভিডিঅ'টো চাই থাকক এয়া হ'ল এখন ডিপ লিটাৰ ফাৰ্ম মানে মাটিৰ ফাৰ্ম মই কেছ পদ্ধতিত বেছি গুৰুত্ব দিছিলোঁ কিন্তু এতিয়া আমি মাটিৰ ফাৰ্মো আছে মাটিৰ ফাৰ্ম কিন্তু মেনেজমেণ্টটো অলপ আপোনালোকক একেলগতে গোটেই ভিডিঅ'টো মই দেখাই দিছোঁ মই কেছ ফাৰ্ম আৰু ডিপ লিটাৰ ফাৰ্ম সকল আজিলৈ ভিডিঅ'টো ইমানে আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব পুনৰ আকৌ নতুন ভিডিঅ' এটা লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজিলৈ বাই বাই